নমস্কাৰ মোৰ নাম ৰিণি বৰা আশা কৰোঁ সকলো ভালে আছে আজি নতুন এটি ভিডিঅ' আপোনালোকৰ ওচৰতে পুনৰবাৰ লৈ আহিলোঁ কিছু ইনফৰ্মেশ্যনছ দিবলৈ কাৰণে কিছু প্ৰশ্নৰ উত্তৰ দিবলৈ কাৰণে আৰু লাষ্টৰ ফালে আপোনালোকে ভিডিঅ'টো চাই থাকিব লাষ্টৰ ফালে মই এটা ছুইচ ক'ড বা মেজিক নাম্বাৰ এটা দিম যিটো আপোনালোকে ইউজ কৰিব পাৰি বিভিন্ন জেগাৰ পৰা মোক লৈ ফোন কলছ আহে চেচনছ ল'বলৈ বাবে এতিয়া যিহেতু মই ছেকেণ্ড ক্লাছো কৰিলোঁ ত' মানুহবিলাক আৰু ইণ্টাৰেষ্টেড হয় মোৰ হাতেদি চেচনছ ল'বলৈ কাৰণে তেজপুৰততো মই দিয়ে আছোঁ আৰু তাৰ উপৰি মোৰ ওচৰলৈ ডিব্ৰুগড় নামৰূপ তাৰপিছত ইফালে নলবাৰী পাঠশালা তামোলপুৰ এনেকুৱা বিভিন্ন দূৰণি দূৰ দূৰণিৰ পৰা মোৰ ওচৰলৈ কলচ আহে যে ৰিণী বা বাইদেউ আপোনাৰ ওচৰ হাতে মানে ছেচনছ ল'বলৈ বিচাৰিছোঁ কিন্তু মোৰ কাৰণে এটা অসুবিধা হয় যে বহুত দূৰলৈ যাব লাগিব আৰু এটা চেচনৰ কাৰণে যাবলৈ কাৰণে বহুত অসুবিধা হয় ছ' মই অনুৰোধ বা ৰিকুৱেষ্ট কৰিছোঁ যে যদি আপোনালোকে মোৰ হাতেদি চেচনছ ল'বলৈ বিচাৰে তেনেহ'লে আপোনালোকে এটা কাম কৰিব পাৰে যে চাৰিজন পাঁচজন যদি চেচনছ ল'ব বিচাৰে এটা জেগাৰে হয় তেনেহ'লে মোক যোগাযোগ কৰিব পাৰে যে দূৰ হ'লেও মই মানে যাব পাৰিম হয়নে কাৰণ এটা ছেনৰ কাৰণে মই গ'লে মানে মোৰ কাৰণে দিগদাৰী হয় আৰু বেছি দূৰ হৈ যায় চ' সেইটো কাৰণে মানে মই চাৰি পাঁচটা যদি আপোনালোকে ষ্টেচনছ বা মানুহে ল'বলৈ বিচাৰে তেনেকৈ যদি আপোনালোকে গোট খাই পেলাই মোক ফোন কৰে তেনেহ'লে ডেফিনেটলি মই যাব পাৰিম সেইটো সেইটো মই মানে আপোনালোকক জনাবলৈ কাৰণে আজি এইটো ভিডিঅ' বনালোঁ কাৰণ মোৰ ওচৰলৈ বিভিন্ন ধৰণৰ জেগাৰ পৰা কল আহে ত' মোৰ অকণমান অসুবিধা সেইটো কাৰণেই হয় যে যাব লাগে যাব লাগে অকল এটা চেচনৰ কাৰণে যাবলৈ অকণমান দিগদাৰী হয় এতিয়া ভেৰি চুন মই চাগে বিশ্বনাথ চাৰিআলি যাম চেচনৰ কাৰণে তাতো তেনেকৈ মানে গোট খাইছে ল'ৰা ছোৱালীৰ পৰীক্ষাৰ কাৰণে একচুৱেলি ৰখি আছে যেতিয়াই পৰীক্ষা শিকোঁ আমি এটা টেট ল'ম টেট লৈ পেলাই আমি ফিক্স কৰিম তেতিয়া মই গুচি যাম গুচি গৈ কোনোবা এটা জেগাত মই মানে গোটেই মানুহখিনিক মাতি পেলাই চেচনছটো দিম মানে আৰু এটা কথাৰ কাৰণে আজি এই ভিডিঅ'টি বনালোঁ কথাটো হ'ল মোক বহুতেই কমেণ্ট কৰিছে মোৰ ভিডিঅ'ছবিলাকত যে ইমান টকা লয় চেচনছৰ বাবে দুখীয়া মানুহবিলাকে কেনেকৈ ল'ব পাৰিম ল'বলৈ বহুত মন যায় কিন্তু পইচাটো কথা ভাবিলে মানে বহুত মানে কেনেকৈ যোগাৰ কৰিম কেনেকৈ ল'ম সেইবিলাক প্ৰশ্ন আহে চ' মই এটা কথা কৈ দিওঁ মোৰ সকলো ক্লায়েণ্ট যে জানে যে মই বহুত মিনিমাম পইচা এটা লওঁ চবে চবেই এফৰ্ড কৰিব পৰাকৈ চবেই দিব পৰাকৈ খুব বেছি টকা এটা নলওঁ মই ডিচক্ল'জ নকৰোঁ মোৰ ফিজটো কিমান হয় পাৰ চেচনছ মই কিমান কৰোঁ সেইটো অবভিয়াছলি মই এতিয়া ইউটিউবত নকওঁ কাৰণ আমাৰ মোৰ নিচিনা বহুত মানুহ আছে চ' সেইকাৰণে এইটো কথা কোৱাটো ভালো নহয় এটা প্লেটফৰ্মত এনেকৈ চ' মোৰ নাম্বাৰটো মই দি দিম মোৰ স্ক্ৰীণত এনিটাইম ফ্লেছ হৈ থাকে মোৰ নাম্বাৰটো আপোনালোকে মোক কল কৰিব আৰু ফিজটোৰ কথা সুধিব আপোনালোকে নিজেই গম পাব যে মই বহুত মিনিমাম টকা এটা লওঁ চবেই যোনটো পইচা দিব পাৰে দেই ৰিচেণ্টলি মই লখিমপুৰ গৈছোঁ গহপুৰ গৈছোঁ মই চেচনছ দিছোঁ মই মিনিমাম পইচা এটা লৈছোঁ আমি এনাৰ্জি এটা এক্সেঞ্জ কৰোঁ তাৰটো ল'বই লাগিব টকা এটা নল'লে নহ'ব নহয় পিছতকৈ আপোনাকে নিজে কমপ্লেইন কৰিব দেখোন ছেচন লৈ পেলাই দেখোন কম কামেই কৰা নাই পইচা যদি মই নলওঁ এটা এনাৰ্জি যেতিয়া এক্সেঞ্জ কৰা হয় তাৰ এটা মূল্য থাকে অভিয়াছলি সেইটো ল'বই লাগিব কিন্তু মই বহুত মিনিমাম পইচা এটা লওঁ যোনটো চবেই দিব পৰাকৈ দেই আৰু মই আপোনালোকক ভিডিঅ'টোৰ আগতে কৈ দিছিলোঁ যে মই আজি এটা মেজিক নাম্বাৰ বা ছুইচ ক'ড এটা দিম আৰু সেইটো হ'ল মানে আমাৰ ধৰি লওক আমাৰ চেল্ফ কনফিডেন্সটো বহুত কম থাকে ধৰি লওক কিছুমান ইউটিউব কৰিবলৈ কাৰণে ইউটিউব প্লেটফৰ্মত এটা ভিডিঅ' বনাবলৈ কাৰণে এটা কনফিডেণ্ট আহিব লাগে সেইটো কনফিডেণ্ট নাথাকে সেইটোক কয় চেল্ফ কনফিডেণ্ট এটা ষ্টেজত ষ্টেজত উঠি মানুহৰ এনকাৰিং কৰে বা পাৰ্ফমেঞ্চ কৰে তেতিয়া চেল্ফ কনফিডেণ্টটো নাথাকে সেইটো কাৰণে বহুত দিগদাৰী হয় ইণ্টাৰভিউ এটা গৈছে তাৰ কাৰণে চেল্ফ কনফিডেণ্টটো বহুত ইম্পৰ্টেণ্ট হয় মানুহৰ সেইটো কেতিয়াবা নাৰ্ভাছৰ কাৰণে নাইকিয়া হৈ যায় ছেল্ফ কনফিডেন্স কনফিডেণ্টৰ কাৰণে চ' মই তাৰ কাৰণে এটা আপোনালোকক নাম্বাৰ দি আছোঁ নাম্বাৰটো হ'ল ফ'ৰ ফাইভ ওৱান মই স্ক্ৰীণত লিখিম ফ'ৰ ফাইভ ওৱান এই নম্বৰটো আপোনালোকে ব্লু পেনেৰে লিখিব লেফ্ট পাৰ্টত আপোনালোকে সকলোৱে জানে কোনটো পাৰ্টত লিখিব লাগে আজিকালি ভিডিঅ'টো আমাৰ মেণ্টৰ আমাৰ গুৰুৱে দিয়ে থাকে গোটেইখিনি চ' মই আজি আপোনালোকক এটা ছুইচ ক'ড দি দিছোঁ আপোনালোকে লিখি চাব আৰু ৰিজাল্ট পালে কমেণ্ট কৰিব দেই থেংক ইউ